2020 চনত গুৱাহাটীত আৰম্ভ হৈছিল এই যি চাইবাৰ ক্ৰাইমৰ ভুৱা কল চেণ্টাৰ। দিব্যম, ৰাজন আৰু ডেভিড উৰফে দেৱজ্যোতিয়ে গুৱাহাটীত পাতিছিল কেইবাখনো চাইবাৰ কল চেণ্টাৰ। আৰু এই কল চেণ্টাৰসমূহত সহায় কৰিছিল গুৱাহাটীৰ একাংশ লোকে। আৰু এই লোকসকলৰ ভিতৰত আছে আৰক্ষীৰ লোকো, প্ৰশাসনিক বিষয়া আৰু ৰাজনীতিবিদো। এই গোটেই কল চেণ্টাৰ পাতোঁতে বহুকেইটা বিষয়বস্তু নজৰত ৰখা হৈছিল। গুৰুত্বপূৰ্ণ আছিল যে লিজ লাইন বা ইণ্টাৰনেটৰ কোনো ধৰণৰ বাধা নোহোৱা সেৱা তেওঁলোকক লাগিব, এটা ঘৰ লাগিব য'ত তেওঁলোকে নিশাৰ ভাগত কল চেণ্টাৰ চলাব পাৰিব, তাৰ সমান্তৰালভাৱে কোনো ধৰণৰ বাধা নোহোৱাকৈ বিদ্যুৎ সংযোগ, আৰু তাৰ পিছতে আহি পৰে যে কেনেধৰণে তেওঁলোকে এই কল চেণ্টাৰটো চলাব, কাৰ যোগেদি চলাব। আৰু এই সময়ছোৱাতে গুৱাহাটীত নিয়োগ কৰা হয় কিছু যুৱক যুৱতীক, যিসকলে পঢ়া শুনা কৰাৰ পিছত তেওঁলোকে চাকৰি বিচাৰি ফুৰে। আৰু এই গোটেই বিষয়টোত সুৰক্ষা দিয়াৰ কাৰণে একাংশ লোকে ইয়াত সহায় কৰে ধনৰ বিনিময়ত। ইতিমধ্যে যি ক্ৰাইম ব্ৰাঞ্চৰ এটা সৰ্ববৃহৎ যি অভিযান চলিছিল, সেই অভিযানত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য, য'ত এই চাইবাৰ ক্ৰাইমৰ দলটো আছে। দলটোৱে মহানগৰৰ লগতে অসম আৰক্ষীৰ লোককো ধন দিছে, তাৰ সমান্তৰালভাৱে ৰাজনীতিৰ লগত জড়িত থকা বিভিন্ন লোকৰ নামো ইয়াত পোহৰলৈ আহিছে, যিসকলে ইয়াত সুৰক্ষা প্ৰদান কৰি আছিল বিগত দুবছৰ ধৰি। আৰু এই গোটেই বিষয়টোত তেওঁলোকক আৰক্ষীৰ যি তদন্ত, সেই তদন্তত এতিয়া তেওঁলোকে বিচাৰি আছে বিশেষ কেইগৰাকীমান লোকক, যিসকলে ইয়াত যি তেওঁলোকৰ ভাষাত কোৱা হয় বেংকাৰ, ব্লকাৰ, আই টি গেং, এইসকলক বিচৰা হয়, যিসকলে যি বেংকাৰ আছে সেই বেংকাৰে ধনখিনি যি ইয়াত মালিক আছে বিভিন্ন সময়ত দেৱজ্যোতি আছে, ৰাজন আছে, দিব্যম আছে, তেওঁলোকৰ ওচৰলৈ ধন সলনি কৰি, ভাৰতীয় মুদ্ৰালৈ সলনি কৰি তেওঁলোকৰ হাতত দিয়ে। আৰু তাৰ সমান্তৰালভাৱে যিসকলে এই গোটেই বিষয়টো তেওঁলোকে যদি আৰক্ষীয়ে হওক বা আন লোকে অভিযান চলাব যায়, তেওঁলোকক আগতে খবৰ দিয়ে আৰু তেওঁলোকে এই ক্ষেত্ৰত পলাবলৈ সুযোগ পায়। আৰু এই গোটেই বিষয়টো এতিয়া তদন্তৰ আওতাত আছে, তদন্ত কৰি আছে, আৰু আৰক্ষীয়ে এতিয়া বিচাৰি আছে বেংকাৰ, ব্লকাৰ আৰু আই টি গেং, যি আই টি গেঙে কল চেণ্টাৰটোক প্ৰভাইড কৰে বা যিসকল লোকৰ কম্পিউটাৰ তেওঁলোকে পপ আপ দিয়ে, সেই পপ আপ দিয়া লোক পপ আপ দিয়াৰ কাৰণে আই টি গেঙে সহায় কৰে। আৰু সেইসকলৰ ভিতৰত ভাৰতৰ এজন কিং পিঙৰ নামো পোহৰলৈ আহিছে, যিগৰাকীক এতিয়া মহানগৰ আৰক্ষীয়ে বিচাৰি আছে। আৰু এই যিগৰাকী লোক আছে, তেওঁ দেশৰ বিভিন্ন ৰাজ্যত তেওঁ এজন প্ৰভাৱশালী লোক, ব্যৱসায়ী, ব্যৱসায়ী, আৰু তেওঁ সেই ব্যক্তিজনক বিচাৰি এতিয়া কিছুদিনৰ পিছতে হয়তো মহানগৰ আৰক্ষীয়ে অভিযান চলাব। আৰু কিন্তু ইয়াতে এটা ডাঙৰ প্ৰশ্ন এতিয়াও হৈ আছে, যিহেতু ৰাজনীতিবিদৰ নাম ওলাইছে, ৰাজনীতিৰ লগত জড়িত থকা লোকৰ নাম ওলাইছে, আৰু যিসকলৰ নাম ওলাইছে সেইসকল হৈছে বিজেপিৰ লগত জড়িত থকা লোক। অকল বিজেপিৰে নহয়, কংগ্ৰেছৰ লগত জড়িত থকা লোকৰো নাম ইয়াত সাঙুৰ খাই আছে। আৰু এই গোটেই বিষয়টো অকল ভুৱা কল চেণ্টাৰেই নহয়, আন আন অপৰাধমূলক কাৰ্যকলাপতো কেইবাজনো লোকৰ নাম ইয়াত সাঙুৰ খাইছে। আৰু প্ৰাৰম্ভিক সময়ত বা পৰ্যায়ক্ৰমে ইয়াত মহানগৰ আৰক্ষীয়ে সেইসকলক গ্ৰেপ্তাৰ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ সম্ভাৱনা আছে।